Welcome back to my another blog. Aro aji hoise putbar eta bajise apunar ahoita moi school pra hi palu hi ekhetor pasbala duty nai ekhetor duty pa ahile etia bhat banam khabo lagibo aro aji amar ghole ahibo alohi etu karone bhabilo blog to start koilu alohi hustroha keneke koru apnalok dekhao bole bhabilo aro jehetu ami dujon okole thakuno quarter etu karone mane ekdom pa khelimeli hoi thake rati pa bohut hunkale moi school jabo lage karone pura room som khelimeli hoi thake aro etia ahi banar lab subsequent Alohi ahibo boli kole eta tension hoi jay mane ki room to eroka obostar ase ki dekhibo hi ba kenoka boli bhabibo boli aru etia hetu karone olop thantik logailo bhat bonu agote etia robo moi etia ebu hari sari eneke school pa hi khuli thoi disu hi ebu sijil logailo ek blog to agote start korilo so pasar alohi aha pas agot mane ebu start koribole somoy na hobo aru laju lagibo alohi agot blog start kori thakibole aru hetu karone etia ebu kam bu thik korilo mane ji ji ebu কাম কৰিবলে আছে কৰিলো আপোনাক দেখাই থাকি ভিডিওটো হেকলৈকে চাই দিব আৰু যদি ভিডিওটো চাই ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলে নাপাহৰিব ঘৰখন আপুনি যিমানে সফা নকৰক কিয় লাগিলে এটা পছত এটা উলাই গৈ থাকে আৰু স্কুলৰ পৰা হাফ পছত নেকে কাপোৰ সাপোৰ নেকে জাপি মেলি থও আৰু এখেতে হে মোক এটো লাগে হেতু লাগে বুলি কৈ পেনে গুটে কাপোৰ খেলি মেলি কৰি পেলাই গম পাইনে আৰু আজি আলহি অহা সানসতে মানে গুটেখিনি গৰ্ডেজৰ পৰা কাপোৰ উলিয়াই মেলি ধুনীয়াকে ঠানঠিক লগাই জাপি থৈছো এখেতৰ কাপোৰ হিচাপে মোৰ কাপোৰ হিচাপে নহলে মানে কি কৰে মোৰ কাপোৰখিনি তেওঁলোকৰ কাপোৰখিনি বিচাৰিবলৈ যাওঁতে খেলি মেলি লগাই পেলাই Room board takes a palkis is going to tell a bork helimilde or come corte corte at a pad bona barrier delay. Yeah, guys, I'm by the Puno Robusta. Yeah, I'm good. It's a cannibalized man. I have a soap. পটাপট ধূপডাল লগাই লওঁগে আলহী আহি পোৱাৰ আগতে আলহী মানে অকল বা দুজনীহে আহিব দেই আলহী আলহী কৈ আছো হয় কেৱল মাত্ৰ বা আৰু তেহেঁতি অহা আগতে সোনকালে ধূপডাল লগাই লওঁ আহিছে বুলি নতুন কাপ প্লেট বিয়াৰ উঠা কোনে দিছে নাজানো আৰু দেই থেংক ইউ বিয়াৰটো জৰিয়তে সবকে থেংক ইউ কৈ আছো এটা এটাকে এক কাপ প্লেট নতুন অপেন কৰিম আৰু এতিয়া সদায় ভিডিঅ' কৰি নাথাকোঁ যে সেইটো কাৰণে মানে পাহৰি যাওঁ ভিডিঅ' কৰিব লাগে বুলি এই আলহী আহিলে পকৰী পাপৰ লালমোহন তেওঁলোকে আলহী আহিছিলে মিঠাই লগতে বিস্কুট দি চাহ দিলোঁ আৰু সেইখিনি বনোৱাখিনি ভিডিঅ' কৰিবলৈ নহ'ল আৰু এয়া বা দুজনী তেওঁলোকৰ পোৱালিকেইটাৰ লগত আহিছে মই মানে এতিয়া কোন বা সেইখিনি আপোনালোকক পাছত কেতিয়াবা এক্সপ্লেইন কৰি দিম এতিয়া আপোনালোকে মোৰ বা হয় বুলি গম পালেই হ'ব আৰু আৰু এতিয়া এয়া মাংস বনাইছে হাজবেণ্ডে আৰু বায়ে কৈছে দিয়া আটাখিনি মুঠি দিওঁ বুলি আটা মুঠাত লাগি গৈছে দিনটো বহুত হেক্টিককৈ পাৰ হৈছে সেইটো কাৰণে আলহী আহিলে অলপ ধেমালি চুপতি কৰি ভাল লাগে আৰু এইফালে বিট বইল কৰিছিলোঁ বিটৰ পানী অলপ এনেকৈ বাঘ দি দিবলৈ কৈছোঁ আটাখিনি মুঠোতে তাৰপাছতে আমি হাজবেণ্ড ৱাইফে লাগি গৈছোঁ কিটচেনত খানা বনাবলৈ কিন্তু আমাৰ দেৰি হোৱা দেখি পেনে বাহঁতে ক'লে কি তোমালোকে বনালে বহুত দেৰি হ'ব আমি বনাওঁ দিয়া আৰু তেওঁলোকে হাতে কামে লাগি গ'ল পূৰা এজনীয়ে বেলিছে এজনীয়ে পুৰিছে আৰু মই পূৰা মাংস লৰাই আছোঁ হাজবেণ্ডক কিটচেনৰ পৰা গেট আউট কৰি দিলে আৰু যিহেতু কিটচেনটো সৰু অলপ কনজেষ্টেডো হৈছে তথাপিতো এডজাষ্ট কৰি লৈছোঁ আৰু আৰু এইফালে কিবাকিবি কথাৰ মহলা মাৰি বায়ে ভনীয়েকে পূৰা কাম কৰি আছোঁ
ধেমালি চুপতিৰ মাজেৰে আৰু তেওঁলোকে আকৌ কেমেৰা বুলি ক'লে বৰ লাজ কৰে ওলাবলৈকে লাজ কৰে মানুহজনে পাছফালৰ পৰা ভিডিঅ' কৰি ৰাখিছে তেওঁলোকে গমেই নাপায় আৰু পোৱালিটো দেখিছানে ইমান খটাক হয় এটাই মোবাইলত ব্যস্ত আৰু এটাই উৎপাত কৰাত ব্যস্ত গ্ৰেভি আৰু আলু আলু চালু গ্ৰেভি অলপ দি একো নাই কৰক দিয়ক ল'ৰা ছোৱালী মাহীয়েকৰ ঘৰত আহি ইমানে উৎপাত কৰিছে একদম পকা অমিতাটো নিচিনা একদম ৰঙা পৰি গ'লগে উৎপাত কৰি কৰি দেখিছে তাৰ অৱস্থাটো আমাৰ ৰুমৰ কিনাৰতে কুকুৰে হালে পুৰা কেইবাটাও পোৱালি দিলে গম পায়নে আৰু এতিয়া আমি জ্বলে যাওঁ আমাৰ ঠেঙে ঠেঙে লাগি ফুৰে ৰাতিপুৱা স্কুললৈ গ'লে ক'ৰবাৰ পৰা আহিলে আৰু এখেতে নাম দিছে চকী বুলি মাই কি হ ৰুটি আৰু মাংসটো এখেতে বনাইছিলে ৰুটিখিনি আমি চবে মিলি বনালোঁ আৰু কম্বিনেশ্যন নতুন কাৰিকৰ সেইকাৰণে অলপ শিকিবলৈ বাকী আছে এতিয়া আমি খাই লওঁ বাহত গৈ এতিয়া আমি খাই লওঁ আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ আপোনালোকে ভাল পালে